অ আই কুলেখনি তত্তরি সাপ এটো ঘড়ি হে ঘসালি ঘসালি সেকেন্ড কাটা দেখি ই খুলিয়ে পেলালে এটো পানি বটল তো দে এই এইকেইদিন কাম নোপোৱালৈকে তই মোৰ লগত গাড়ী কামতে লাগি থাকিব পাৰিবি কাম মানে কাম মানে ধৰ আৰু তোৰ হেণ্ডিমেন জাতীয় এই খানাপাৰা ডাউন টাউন গণেশগুৰি ছয় মাইল অ আছোন আছোন তই মোক গাড়ী বুলি ক'লি মই আকৌ শুনিছিলো দেখোন তোৰ অট' এখনে আছে সেইখনৰ কথাই অট' অট' বুলি ক'বলৈ লাজ পাইছ কিয় তই এটা কথা শুন তই জানো মাৰক বাই বুলি কওঁ যাব চৰ লাগে ইভিটো অফ কৰ অফ কৰ একচুৱেলি তোৰ এই উস্তাদিৰ কাৰণেই বাপেৰে গাঁৱৰ পৰা খেদি দিলে আৰু বেছি উস্তাদি কৰিবি মোৰ লগতো থাকিব নোৱাৰিবি ৰচোন মই আৰু গাঁৱলৈ নেযাওঁ বুজিছনে তোৰ লগতে ইয়াতে কিবা এটা কৰিম তই মাত্ৰ মোক এবাৰ চিৰিয়াখানাখন দেখাই দিবি হ'ব সেইবোৰ তই পাছতো চাব পাৰিবি নহয় আগতে কিবা কাম এটা কৰি লচোন আৰু তই যি বস্তু তইতো কিবা নহয় কিবা এটা কৰিবি যা তই মুখ হাত ধুগে মই কিবা এটা বনাওঁ খাই ল'ব পাৰিবি যা ঘৰটোৰ মালিকৰ বহুত টকা সেইবিলাক তই ভাবি থাকিব নালাগে নহয় মুখ ঢুকি যাত কেইটা ৰুম আছে বাৰু তোক মই ভৰি হাত ধুবলৈ কৈছো নে নাই বেছি পূৰণ হৰণ কৰাৰ কাৰণে এইটো গাঁৱৰ পৰা খেদিব লগা হ'ল কি দেখিছো মোৰ মূৰটো খাব নেকি মোৰ অৱস্থাটো এই ছেকেণ্ডৰ কাটাডালৰ নিচিনা নহয়তো ইচোন এতিয়ালৈকে নাহিল দাদানো কোনদিনা সোনকালে আহে আহিব ৰবা তই বিয়ালৈ কোনদিনা যাম বুলি ভাবিছ সি বা আকৌ কোনদিনা যায় অ' মায়ে অকণমান আগত ফোন কৰিছিল নহয় জোৰোণৰ আগদিনাখনেই যাবলৈ কৈছে মইতো মাৰ লগতেই যাব খুজিছিলোঁ মায়েহে আকৌ ফেশ্বন ডিজাইনিঙৰ ক্লাছ ক্ষতি হ'ব বুলি নেনিলে ফেশ্বন ডিজাইনিং মাৰৰ আশা তোৰ সপোন চাম আজনী মোৰ সাধ্য অনুযায়ী তহঁতক যি পাৰোঁ মই দিবলৈ চেষ্টা কৰিছোঁ কিছুমান মানুহ কিমান কষ্টৰে জীয়াই আছে ভাবিলে আচৰিত লাগে আৰু তহঁতে ইমানবোৰ পায়ো তুমি কি ক'ব খুজিছা দেউতা সিদিনা পেপাৰত পঢ়িলোঁ লেমৰ পোহৰত পঢ়ি এটা দুখীয়া ল'ৰাই ষ্টেণ্ড কৰিছে ময়ো ষ্টেণ্ড কৰিম মোকো এটা লাইম আনি দিয়া আরে কাকতি দেখো বজার করিলে নাকি নকব আর ডেইলি বজার করা তো একটা রুটিনে হয়েছে ফ্রেশ বস্তু নহলে লড়া ছলি হলে একো না খাই এহে মুটো আরো একপ সরা ডেইলি দুবার দুবার বজার করিব লাগে বেটা স্বর্গত ভরি থই কথা নকলে শান্তি না পায় আপনার সাকে বজার করা হলে মুরাকো বজার করিবলে মিনিমাম 2 ঘন্টা লাগে এতিয়া বজার করা লড়া এটা হে বিচাৰি ফুছি বুইছেনে ভাল ও পাহৰিছিল এ কি এই মাকালো গ্রিন টি টু 5 কিলো লব লাগে কত পোৱা যায় ইমান দামি চাহপাত তো আপুনি 5 কিলো লব লাগিয়ে থাকে দিন তো 2 3 বার চাহ খোৱা যায় আপুনি কি বা ললে নাই লওয়া মই এই ফুলকবি লম এইটো ফুলকবি নলও বেলেগ এটা লম দাম তো আপোনাৰ কাৰণে অলপ বেছি হ'ব 200 টকা কেজি চি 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 হেৰি আপুনি এতিয়া এই কম দামী ফুলকবি খাই আছে মানে আজিকালি বজাৰত এবিধ নতুন কবি আহিছে টেমা টেমাত পায় পেকিঙত বাৰফাচ ফুলকবি দাম বেছি নহয় 1500 টকা কিলো খাই চাবচোন এবাৰ তামাম টেষ্ট অ হয় নেকি আজি দিব লাগিব অ বিচাৰক বাৰফাচ ফুলকবি হাই বিজ্ঞান পাওঁ হেৰি
এইটো বারফাস ফুলকবি নেকি? মেরি ফটো কুসিনে সিয়র চুকালে দেয়া ফেবি কলিসে পায়েল ইফালে মোৰ দেৰিয়ে হল, কইনা ঘৰৰ পৰা ফোন আহে। পায়েল কি হল, কিয় চিঞৰি আছ তেনেকৈ, যাব হলেই নেকি? থাকিবি ঐ, তই কিন্তু সদায় মোক এনেকৈ কৈ নাথাকিবি দেই। ঠিক কলি, তই মোৰ লগত নাথাক যদি কৈ দে আকৌ, মোৰ কাৰণেতো এছিষ্টেণ্টৰ অভাৱ নাই। নাথাকো বুলিনো কেতিয়া ক'লো? তেনেহ'লে চুপ থাক। ঐ, মই কি পিন্ধি যাম? মেখেলা আৰু চাদৰ এযোৰ পিন্ধি লওঁ। মই কিবা ছোৱালী নেকি? তেনেহ'লে মোক কিয় সুধিছা, এইযোৰেই ঠিক আছে। হেয়া দেখিলি, কইনা ঘৰৰ পৰা ফোন আহিলে। হাই লেও, অ' মেম, মই গৈ আছো, আই এম অন দ্য ৱে, অ'কে, বাই বাই। দেখিলি, তোৰ কাৰণে মই এটা ব্ৰহ্ম ফাকি এটা দিব লগা হ'ল। হ'ব হ'ব দে, মোৰ হ'ল আৰু, বল বল। অ' মাই গড, হা দেখি ল, ফোন বাহিৰে বাহিৰে আৰু এটা খেপ আছে, ছোৱালীজনীক চাবলৈ আহিব। মাক আৰু জেক দুইজনীকে সজাই পৰাই দিব লাগিব। মাককনো কিয় আকৌ? মাকেহে আদৰি আনিব, তই বেছি লেকচাৰ দি থাকিব নালাগে নহয়। বল এতিয়া, আই তই মোৰ এছিষ্টেণ্ট হে, এছিষ্টেণ্ট ফলো মি। অ' মাই গড, মানুহজনী ঘৰত নাথাকিলে সঁচাকৈ বৰ উকা উকা লাগে। ভাৰাতীয়াবিলাক নথকা হ'লেতো অশান্তিয়ে লাগিলে হয়। আজি চেপিম নে কালি চেপিম, ভিতৰত চেপিম নে বাহিৰত চেপিম? কেও তৰ ফোন কামুৰিব নেকি? হেল্ল, কেও ডাঙৰীয়া কওক, হা কি কলে? বাৰফাচ ফুলকবি পোৱা নাই? অৰে ক'ত পাব, মই কলিকতাৰ পৰাহে মগাই আনিছোঁ। আ ঠিক আছে, বাৰফাচ কবি পালেনে মজা, এনেকুৱা কবি থাকিবও লাগিবতো, গোটেই বজাৰ বিচাৰি চলাত কৰিছে চাগে।